হেল্ল' গাইজ, ৱেলকাম বেক টু আৰ চেনেল মিষ্টাৰ এণ্ড মিছেছ কাকতি। তো আজি উঠিলোঁ, উঠি গা চা ধুই ল'লোঁ। গা চা ধুলোঁ মানে বৰষুণে দি আছিল, আৰু কালি বোলে ভূমিকম্পও দিছে বোলে, মই গমেই পোৱা নাই, একদম পূৰা মদ টোপনিত আছোঁ। এই বোলে ভূমিকম্প অহা গম পাইছে, আচৰিত কথা। কিন্তু এনে মইহে এই ভূমিকম্প আহিলে জগাই দিওঁ। তো কালি তাৰমানে অলপমান গা চা বেয়া হৈ আছিল, সেইকাৰণে একদম গম নাই পোৱা, পূৰা শুইছোঁ আৰু শুনে পূৰা মৰা টাইপ হৈ গৈছোঁ। ব্ৰেকফাষ্ট আছে আমাৰ এইয়া ৰুটি পুৰি ঘুগুনি কণী ৰুটি আৰু পিঁয়াজ কণী বুলি দুটা লৈছে, তাৰ দেহা যাক আৰু কণী জমনি লাগিছে নাই আপোনালোকৰ, অলপমান কমেণ্ট ছেকশ্যনত জমাই দিবচোন, জনাই দিব, জমাই নহয়। আৰু বাকী এইফালে এইটো কিবা বনাইছে, এইটো এইটো কাবলি বুট, কাবলি বুট। চ' আমি ব্ৰেকফাষ্টখিনি কৰি লওঁ, বাকী দিনটো কি কি হয় ব্লগটো ষ্টাৰ্ট কৰি দিছোঁ আৰু, দেখাই থাকিম, তেতিয়ালৈ চাই থাকিব ভিডিঅ'টো। খায়ে দিলে, গিৰিয়েকক ৰখাই নাই, দিছ ইজ ৱাইফ। চ' গাইজ, ব্ৰেকফাষ্টখিনি কৰি ল'লোঁ। লাষ্ট টাইম মই এটা ভিডিঅ'ত তাৰমানে এনে মটিভেশ্যনেল বুলি নহয়, এনে মানে অলপমান পজিটিভ কথা এটা কৈছিলোঁ। চ' দুজন মানে কমেণ্ট কৰিলে যে মই তেনেকুৱা কথা ক'ব লাগে বুলি। চ' সেইকাৰণে আজিও এটা এনেকুৱা এটা পাইছোঁ মই এটা জেগাত মানে ক'ৰবাত পঢ়িছিলোঁ নে কিতাপতে পঢ়িছিলোঁ নে ক'ৰবাত পাইছোঁ আৰু। চ' আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ কথাটো। শ্বেয়াৰ কৰিলোঁ মানে কথাটো হ'ল এনেকুৱা, তাৰমানে দুটা ভেকুলী আছিল, সেই দুটা ভেকুলী। এটা কথা আপোনালোকে জানেনে নাই, সকলোৱে নাজানিবও পাৰে, মানে কি ছায়েন্সৰ মতে ভেকুলী যদি দৈত পৰি যায় তেতিয়া ভেকুলী নিচ মানে একদম 100% মৰিবই তাৰমানে। কিন্তু যদি ভেকুলী মাটিৰ মানে 3 ফুটমান দটো গুচি যায়, তথাপিও সি তাৰ পৰা বাচি ওলাই আহিব পাৰে। চ' মানে দুটা ভেকুলী আছিল। তো সেই ভেকুলী দুটা কিবা কাৰণত আৰু তাৰমানে এটা দৈৰ টকুৰি এটাত সোমাই গ'ল। দৈৰ টকুৰিটোত সোমাই যোৱাৰ পিছত তাৰ তাৰমানে এটা ভেকুলী তাৰমানে সি দুটা ভেকুলীয়ে জানে কি দৈত সোমালে আমি মৰিম বুলিয়ে, কিন্তু এটা ভেকুলী তাৰমানে পূৰা একদম নাৰ্ভাছ হৈ গ'ল আৰু। নাৰ্ভাছ মানে কি, সি দৈত পৰাৰ লগে লগে সি তাৰমানে সেইখিনি টাইমতে মৰিয়েই গ'ল আৰু। একচুৱেলি সি মৰা নাই, তাৰ তাতে আৰু টাইম অলপমান আছে তাৰমানে। আৰু 2 নম্বৰ ভেকুলীটোৱে তাৰমানে কি ক'লে, মৰাততো মৰিমেই, 2 মিনিট 3 মিনিটমান আছে, সেইখিনি অলপমান এনজয়মেণ্ট কৰি লওঁ। চ' সেইকাৰণে সি কি কৰিলে, তাতে একদম পাগলা টাইপ ডেন্স কৰি দিলে। চ' পাগলা টাইপ ডেন্স কৰাৰ লগে লগে দৈখিনি মাখন হৈ গ'ল। মাখন হৈ যোৱাৰ পিছত, মাখন হৈ কিনে দৈ মাখন হোৱাৰ পিছত মাখনখিনি ওপৰৰ ফালে উঠি আহিল। উঠি অহাৰ লগে লগে সেইটো ভেকুলী বাচি গ'ল, তাৰমানে আগৰ ভেকুলীটো নাৰ্ভাছ হৈ গ'ল, তাৰমানে সি মৰি গ'ল। সেইকাৰণে আমি যিকোনো ছিটুৱেশ্যন আহিলেই মানে সেই কি হেজিটেট হ'ব নালাগে তাৰমানে। তো তাতেও এটা অলপ হ'লেও মানে ক্ষীণ মানে একদম কিনা আঙুলিৰ সমানো অলপমান চান্স থাকে তাৰমানে। চ' এইটোৱে তাৰমানে আজিৰ এইটো থটটোৰ পৰা মই আপোনালোকক অলপমান শ্বেয়াৰ কৰিব বিচাৰিলোঁ আৰু। চ' সেইকাৰণে কেতিয়াও তাৰমানে একদম নাৰ্ভাছ নহ'ব আৰু হেজিটেট নহ'ব। চ' মই নিজেও নাৰ্ভাছ হয়, কিন্তু তাৰমানে এই কথাটো শুনি তাৰমানে অলপমান মানে পজিটিভনেছ আহি গৈছে আৰু। তো আপোনালোকে জনাব আজিৰ কথাটো কেনেকুৱা লাগিল। তো আগলৈও এনেকুৱা কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰি থাকিম। এয়া গাইজ, ব্ৰেকফাষ্ট কৰি এতিয়া মিছেছ কাকতি খালোঁ, ল'লোঁ, আহিলোঁ, বাচন মাজিলোঁ, হৈ গ'ল। একচুৱেলি আজি আমাৰ কামোৱালী বাই অহা নাই, কামোৱালী বাৰ ভেকচিন লৈছে, ভেকচিন লৈ জ্বৰ বোলে তামাম। চ' ভেকচিন কিন্তু চবেই ল'লে চবৰে জ্বৰ নহয়, মই ভেকচিন লৈছোঁ, মোৰো এতিয়ালৈকে বৰ্তমান একো হোৱা নাই, আমাৰ ঘৰৰ চবেই লৈছে, কাৰো একো হোৱা নাই, কিন্তু এই লোৱা নাই বৰ্তমান। তো এই ল'ব, এই লোৱাৰ পিছত কি হয় আপোনালোকক দেখাম। ভেকচিন ল'ব গ'লে কি নিশ্চয় এটা ব্লগ হ'ব। তো এতিয়া এই বাচনখিনি মাজি লওক, মাজি দিয়া, বঢ়িয়াকৈ মাজা, হোৱা নাই হোৱা নাই, ওহাপে চাপ কৰো, কোনে মেহে ধৰা, ওহাপে চাপ কৰো, ওহাপে চাপ কৰো, ঐ বোলো বাচন মই তামাম মাজিছো দে আগতে, এতিয়াহে মই নামাজো সেই বুলি কি কোৱা, বাচন সদায় মাজো মই, ইমান কণ্টিনিউ বাচন মাজিলো মই, বাচন মাজাকে লৈ যাব পাৰে মোক ইচ্ছা কৰিলে। ইমান টাইম লাগে নেকি, জলদি জলদি কৰা, মই মোৰ বহুত সোনকালে হৈ যায় মোৰ মাজেৰে। বাচন মাজাৰ পিছত এতিয়া এইয়া কাপোৰ ৰ'দত দিব, বৰষুণ দিছিল অলপ আগতে, চ' এতিয়া ৰ'দ ওলাইছে অলপ অলপ, চ' এয়া দিব এতিয়া কাপোৰ ৰ'দত দিব। চ'
guys, etia moy mur computer umur kan ekhon wallpaper order dim bole bisu. So wallpaper khon order dim. Apalagi dekhaya sukun kini jagar kan wallpaper khon mau order dibo khujisu. To apalagi comment section janabo. Hal hobone nai tate logai dimaru. Oru jaga hoy tate wallpaper khon bisari asu mai. So guys, apalagi je koy asulo mau wallpaper order dim bole ikhini jaga. Ikhini apalagi mur agor video dekhi sei. So ikhini dekhi kan amone lagi kose kan alaman sense korim bole bisu. So 6 feet or 4 feet height or lage wallpaper so flip kar to paine na pai sam aj order dile du din man lagibo to etu alaman sense korim tar mane ya guys so alaba kate kapur melisil etia aro ei upar or para bisti porigol so hongot pura kapur kusai ase so etia pura nai mo video kara manu ebila tumar kam sob dilei na borokhun to 2000 years later. So guys, ya itu ya mau Flipkart or pura wallpaper order di bawah disu misesok. So tadi design bisa diye se. Ini bilang aku order di bawah dile design ya barat pesan dono hoy ya bisa diye se. 8:01 PM. Corona mana yang murseni tanya rasa lagi. Tuh hari Sunday, karena hari kami Sunday karena itu ya ludo kelim. Oh hija itu jenna. Mau tak kiki kuslo message dislo oi buli. Itu hi vapsi mau bola tak kiki khaba macu hi karena aisi. Ini manu John Fakwa. Ini manu. Hai manu ya, tuh manu ya, manu orang tuh dukus pedal hat tak ya? Ya tuh dukus pedal harus ya. Tuh ludo kelat actually mau ya jiku punya jiki bawa. Romana sih. Mar. Tumar palmaro. Ginda das pal. Sound tu berhaja muk sound lagi. Sound hole mau keli pal lah pakel tu. Jangan asal lagi hari. Hehe, toy halli. Don ko harana jese mungkin nahi. Mujhe bhi harana mungkin nahi hai. Iman basi ba. Iman basi ba. Rikshan nama apa sih? Kel. Kel. Oh, jua. Tumhe lagi apa kata kamu pesan nai? Tumhe khabar sih. Tumhe lagi apa kata kamu pesan nai? Iya. Mursoi uti sih. Mau kata kata danu? Baru tuh aku malih. Mau kata kata danu? Jadi ayat tumi bipodot puri bah, jadi ayat tumi pura all is well koba? All is well. Nai nai kata kata danu. Di mobile coba elul tadi dis. Duh betar. Ya put mari. So ulah jana. Mobile tu phang bi ni ki mul. All is well. Nah nah nah, tuma lok kuna hazika sapa lok bo. Hiram. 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 Vishnu. Hey Mahishar. Hey Hibok. Hey. Hey, All is well kau yang sih lo, kini all is well no hole hari lu last time jai. So hari ini video tu dekhi niye, aru jodih video tu hal pasih, video tu like kor di bo, aru share kor di bo, aru zibur ya, amar channel tu nonton kau ishik ilu ga. Subscribe kor di bo. Aru bell icon tu klik kor di bo. Aru kata klik all notification at klik kor di bo. So kami jiti aye nonton video tu, jiti aye blog notification paye jabo. So hari lo ike, bye bye. Bye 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 bye. Aji moy nai, bye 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 bye.